আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাৰ বিশ্বস্ত সহযোগী লাচিত হাজৰিকা ওৰফে চেলিমক চূড়ান্ত শাস্তি প্ৰদান কৰিছে আলফা স্বাধীনৰ শিবিৰত। এই খবৰটো ইতিমধ্যে পাইছে লাচিতৰ পৰিয়ালে, লাচিত হাজৰিকাৰ পৰিয়ালে, ওৰফে চেলিমৰ পৰিয়ালে। তাৰপিছতে দুখুনী মাতৃৰ দাবী যে দীৰ্ঘদিনে প্ৰায় 35 বছৰে নিজ পুত্ৰৰ মুখ নেদেখা মাতৃয়ে সেই খবৰটো শুনাৰ পিছতে কিন্তু এটা কথা সজোৰে দাবী জনাইছে যে লাচিত হাজৰিকাক পুনৰ ঘূৰাই লাগে। কাৰণ লাচিত হাজৰিকাক ধৰি নিয়া হৈছিলে আলফাত যোগদান কৰিবৰ কাৰণে। এজন মেধাৱী ছাত্ৰ আছিলে লাচিত হাজৰিকা, কলেজলৈ গৈছিলে, খেলা ধূলা কৰিছিলে, আমাৰ অঞ্চলটোৰ ভিতৰতে এজন চোকা ল'ৰা আছিলে বুলি সকলোৱে জানে। 1988 চনত আলফাত যোগদান কৰিছিলেগৈ, কৰোৱাইছিলেগৈ। তাৰপিছত 1990 চনৰ পৰা লাচিত হাজৰিকাই একাধিক্ৰমে পৰেশ বৰুৱাৰ সংগত আছিলে, পৰেশ বৰুৱাৰ এজন বিশ্বস্ত সহযোগী হিচাপে কাম কৰিছিলে, আলফাৰ কাম কৰিছিলে। কিন্তু শেহতীয়াকৈ যিটো খবৰ পৰিয়ালে পালে বা আমি যিটো খবৰ ইতিমধ্যে দিবলগীয়া হৈছে যে লাচিত হাজৰিকাক চূড়ান্ত শাস্তি প্ৰদান কৰা হৈছে, অৰ্থাৎ আলফাই হত্যা কৰিছে, আলফা স্বাধীনৰ শিবিৰত হত্যা কৰা হৈছে লাচিত হাজৰিকা। এই খবৰটো সাধাৰণতে কোনো সহজভাৱে ল'ব পৰা নাই আৰু লাচিত হাজৰিকাৰ মাতৃৰ লগত মই কথা পতাৰ যত্ন কৰিম যে 1990 চনৰ ঘটনা, 88 চনৰ ঘটনা, কলেজলৈ যাওঁতে ল'ৰাটো ধৰি লৈ গুচি গৈছিল আলফাই, নহয় জানো? আলফাই ধৰি নিছে, তাৰপৰা আলফাত কাম কৰালৈকে, আলফাক কাম কৰালৈকে এতিয়া অহা নাই নহয়, দেখা নাই নহয় ইমান দিনৰ পৰা, অকণমান এৰিও দিয়া নাই, যোৱা দিনাৰ পৰা দেখাই নাই, ক'ত কি হৈছে ক'ত কি নাই হোৱা দেখা নাই, দেখা নাই, দেখা নাই। আজি খবৰটো পাইছে নহয়, খবৰটো পাইছে নে নাই আপোনালোকে? আজি আৰু শুনিছোঁহে আৰু। এতিয়া দাবী কি জনাব? এতিয়া মোক ল'ৰা লাগে, ল'ৰা লাগে, ক'ত কি আছে মোৰ ল'ৰা লাগিবই, সিহঁতি মাৰি পেলালেও লাগিব, নেমাৰিলেও লাগিব, খোৱাব নোৱাৰে যে কেলৈ নিছিলে, দিব লাগে, মোৰ ল'ৰা লাগেই। হয়, লাচিত হাজৰিকা ভাতৃ মোৰ লগত আছে, মই কথা পতাৰ যত্ন কৰিম, হয় মই কথা পাতিম তেওঁলোকৰ লগত কথা পাতিম, কিন্তু মাতৃৰ লগত মই কথা পতাৰ যত্ন কৰিছোঁ। মই পুনৰ কৈছোঁ যে লাচিত হাজৰিকা কিন্তু মেধাৱী ছাত্ৰ এজন আছিল, বিহপুৰীয়া কলেজত অধ্যয়ন কৰিছিল আৰু সেই অৱস্থাতে 1988 চনত কলেজলৈ যাওঁতে বা ঘূৰি আহোঁতে দিকং নদীৰ কাষৰ পৰা মাতৃৰ মতে আলফাই ধৰি নিছিল আৰু আলফাত কাম কৰিবৰ কাৰণে, যোগদান কৰিবৰ কাৰণে বাধ্য কৰিছিলে। আৰু তাৰপিছতে সুদীৰ্ঘ দিন ধৰি 1990 চনত ইয়াৰ পৰা গৈছিলে প্ৰশিক্ষণ ল'বৰ কাৰণে ম্যানমাৰলৈ, প্ৰথম ম্যানমাৰৰ পিছতে, ম্যানমাৰৰ পিছতে পৰেশ বৰুৱাই লাচিত হাজৰিকাক একেবাৰে বিশ্বস্ত সহযোগী হিচাপে লৈ ফুৰিছিলে। আৰু এটা কথা ক'ব লাগিব যে আলফাৰ যি দুৰ্দিন বা আলফাৰ গুৰুত্বপূৰ্ণ যিবোৰ কাম, যথেষ্টখিনি কামত কিন্তু লাচিত হাজৰিকাই ওতঃপ্ৰোতভাৱে থাকি আলফাৰ কাম কাজখিনি চলাই নিছিলে। আলফাক ৰাইজৰ মাজত চিনাকি কৰি দিয়াৰ পৰা সাংগঠনিক কামৰ পৰা আৰম্ভ কৰি পুঁজি সংগ্ৰহ বা বৈদেশিক যি সংযোগ, সকলোখিনিতে কিন্তু লাচিত হাজৰিকাই আগভাগ লৈ পৰেশ বৰুৱাক সহায় কৰিছিলে, সেই কথা সৰ্বজনবিদিত, সেই কথা সকলোৱে জানে। আৰু তাৰপিছত 1990 চনৰ পিছত এই ঘৰখনৰ লগত, লাচিত হাজৰিকাৰ এই মাতৃৰ লগত ইতিমধ্যে পিতৃ হৈছে, কোনো ধৰণৰ সম্পৰ্ক নাছিলে। দীৰ্ঘদিন ধৰি আলফাত কাম কৰি থকাৰ পিছত যেতিয়া লাচিত হাজৰিকাক চূড়ান্ত শাস্তি প্ৰদান কৰা হ'ল, সেইটোৱে আচলতে সকলোকে স্তম্ভিত কৰিছে। আৰু এটা কথা খবৰ পোৱা মতে যে লাচিত হাজৰিকাই শেহতীয়াকৈ যিহেতু বিবাহ পাশত আৱদ্ধ হৈছিলে, চেলিম নাম লৈছিলে, চেলিম নাম লৈ পাকিস্তানৰ দাঁতিকাষৰীয়া এটা অঞ্চলত বসবাস কৰি আছিলে। আৰু চেলিম নাম লোৱাৰ পিছতে লাচিত হাজৰিকাই আলফাৰ লগত, আলফা স্বাধীনৰ লগত যেতিয়া আলফা বিভক্ত হৈছিলে, দীৰ্ঘদিন ধৰি আলফা স্বাধীনৰ লগত যোগাযোগ বিচ্ছিন্ন আছিলে। আৰু এটা কথা লাচিত হাজৰিকাই বিচাৰিছিলে যে আলফা স্বাধীনৰ লগত তেওঁক অৱসৰ লাগে বুলি ইতিমধ্যে পৰেশ বৰুৱাক জনাইছিলে। আৰু তাৰপিছতে দীৰ্ঘদিন ধৰি তেওঁলোকৰ মাজত সম্পৰ্ক নাছিল। তাৰপিছতে হয়তো খবৰটো আহিল যে লাচিত হাজৰিকাক চূড়ান্ত শাস্তি প্ৰদান কৰা হ'ল। মই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ যে চাওক, ল'ৰাটোক দেশৰ কাৰণে কাম কৰিম বুলি লৈ গৈছিলে, আপোনালোককো চাগে খবৰ দিওঁতে তেনেকৈ দিছিলে, নহয় জানো? নাই দিয়া, নাই দিয়া, খবৰ নাই দিয়া, কোনেও একো খবৰে নিদিলে, কোনেও খবৰ দিয়া নাই, ধৰিহে নিছে, মানে তাহানি 1900 নেযাওঁ বুলিছিলে, হয় হয় হয়, ধৰি নিছে, বলয় নিছে, নেযাওঁ বুলি কৈছিলে। 1988 চনতে ঘৰৰ পৰা লৈ যোৱা ল'ৰাটোৰ পিছত একো খবৰ নাপায়, লাষ্টত আজি খবৰটো পাইছে, নহয়? আজিহে খবৰ পাইছোঁ, আজি খবৰ পাইছোঁ আৰু ল'ৰা দি দিয়ক মোক, ল'ৰা লাগিবই, হয় ল'ৰা লাগিবই, লাগিবই। আলফাক হত্যা কৰাৰ অধিকাৰ কোনে দিলে, হয় নে নহয় কওক, কোনে কেলে দিব, কোনে অধিকাৰ, কোনে কেলে মাৰিব, কেলে লোকৰ ল'ৰা ধৰি নিব, হয় হয়। এইগৰাকী মাতৃ নপা নুশুনা, মই লাচিত হাজৰিকাৰ মাতৃৰ লগত আছোঁ, তেখেতৰ এটা সজোৰ দাবী, ভালকৈ নপা নুশুনা নিৰক্ষৰ মানুহ, অনাখৰী মানুহ, এটা কথা দাবী কৰিছে যে দেশৰ কাৰণে কাম কৰিছে বুলি, কৰিবলৈ গৈছে বুলি কৈ সন্তুষ্টি লাভ কৰিছিলে। কিন্তু এতিয়া সজোৰে দাবী জনাইছে যে নিছিলে, নিছিলে, ল'ৰাটোক কিয় হত্যা কৰিলে, কোনে আলফা স্বাধীনক মানুহ হত্যা কৰাৰ অধিকাৰ দিলে, ইমান কৰ্তৃত্ব কোনে দিলে, ঈশ্বৰ নেকি তেওঁলোক, তেওঁলোকে কিয় এটা ল'ৰাক কাম, দীৰ্ঘদিন ধৰি আলফা স্বাধীনত কাম কৰি থকা এটা এজন কৰ্মীক কিয় হত্যা কৰিলে, সেই প্ৰশ্নটো এই লাচিত হাজৰিকা মাতৃৰ। আৰু আৰু এটা কথা দাবী কৰিছে যে মৃত অৱস্থাতে হওক বা জীৱিত অৱস্থাতে হওক বা
মৃতদেহটো হ'লেও এই দুখনী মাতৃক কিন্তু আলফাই চমজাই দিব লাগিব, সেই দাবীটো সজোৰে উপস্থাপন কৰিছে লাচিত হাজৰিকাৰ মাতৃয়ে। মই এতিয়া ৰিজাৰ্ভত আছিলোঁ, পাৱাৰ ৰিজাৰ্ভত, তাৰপৰা ফোন কৰিলে গৈ পেলাই বেলেগ মানুহ এটাৰ পৰা, মই তেতিয়া দৌৰি দৌৰি আহিছোঁ, কৈছে তেনেকুৱা তেনেকুৱা হ'ল বুলি, সেইটোহে শুনিছোঁ মই। মাৰি পেলালে বুলি কি ক'ব আপুনি, আপোনাৰ ভাত মৰিলে মৰিলে আৰু, এতিয়া আৰু কি ক'ম মই, আৰু ডেড বডিটো লাগে আমাৰ ঘৰে, সিমানে আলফাই মাৰি পেলালে, কৰিব কি আৰু, আমিতো এতিয়া গাই গাই থাকি লাভ নাই। এতিয়ানো কিবা কিবা এটা কৰিব নোৱাৰোঁ, চৰকাৰে যি ডিচিজন লৈ লৈ থাকক, সিমানে কথা। ডেড বডিটো লাগে যদি সঁচাকৈ হত্যা কৰিছে, হত্যা কৰিছে।